হেল্ল' বন্ধুসকল, নমস্কাৰ। মই দীপাংকৰ বৰা, আপোনালোকে চাই আছে কৃত্ৰিম মাইণ্ড আছান। বন্ধুসকল, মই আজি আপোনালোকৰ মাজলৈ এনেকুৱা এটা বস্তু আনিছোঁ যিটো দেখিলে আপোনালোকৰ মুখত হাঁহি উঠি যাব, আচৰিত হৈ যাব আপোনালোকে কেনেকৈ এইটো সম্ভৱ বুলি। কিন্তু সঁচা কথা, মই আজি তেনেকুৱা এটা বস্তুৱে আনিছোঁ যিটো আপোনালোকে গম পাব, দেখিলে গম পাব, মই দেখুৱামেই এইমাত্ৰ আপোনাক। বস্তুটো এনেকুৱা হ'ল বন্ধুসকল যে আপোনালোকে বিচাৰে কেতিয়াবা আপোনালোকে কাৰোবালৈ ফোন কৰিলে হয়তো আপোনালোকৰ নাম্বাৰটো নোলক বা তেনেকুৱা কিবা এপছ বা কেনেকুৱা কিবা টিক্স ছেটিংছত কৰিব পাৰি নেকি, এনেকুৱা সম্ভৱ বহুতে বিচাৰে। কিন্তু মই আজি তেনেকুৱা এটা বস্তু আনিছোঁ যিটো আপুনি ব্যৱহাৰ কৰিলে, আপুনি যালৈ ফোন কৰিলেও আপোনাৰ নাম্বাৰটো নোলায়, এটা বেলেগ নাম্বাৰ, এটা বিদেশৰ নাম্বাৰ, এটা যিটো আপোনাৰ কাষ্টমাৰ কেয়াৰ ছাৰ্ভিচৰ পৰা আহিলে ফোন আহিলে যেনেকুৱা এটা নাম্বাৰ ওলায়, আপোনাৰ পৰা ফোন গ'লেও আপোনাৰ নাম্বাৰটো তেনেকৈয়ে ওলাব, আপোনাৰ প্ৰকৃত নাম্বাৰটো কেতিয়াও নাপাব, তেনেকুৱা এটা টিক্সেই মই আনিছোঁ। আহকচোন গতিকে ভিডিঅ'টো চাওঁ। আৰু বন্ধুসকল, মোৰ এইটো ভিডিঅ'টো আপুনি বহুত কষ্ট কৰি বনাইছোঁ, গতিকে আপোনালোকে যাতে ভিডিঅ'টো লাইক কৰে, ছাবস্ক্ৰাইব কৰে। আহক আমি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। বন্ধুসকল, আপুনি আপোনাৰ মোবাইলৰ প্লে ষ্ট'ৰলৈ যাওক। প্লে ষ্ট'ৰত আপুনি টাইপ কৰক টেক্সট নাও বুলি, টেক্সট নাও, দেখিছে এইটো এপছটো ওলাই আহিছে, টেক্সট নাও ফ্ৰী টেক্সট প্লাছ কলছ, এইটো দেখিছে 10 মিলিয়ন আপোনাৰ ডাউনলোড আছে, খুব ভাল এপছ হয়। এইটো আপুনি ইনষ্টল কৰি লওক, মই অলৰেডি ইনষ্টল কৰি থোৱা আছে, আপডেট মাৰি দিছোঁ, 2 দিনমান টাইম ল'ব, খুব ভাল এপ হয় এইটো। আপুনি এইটোৰ পৰা আপুনি যদি ফোন কৰে আপোনাৰ ৰিয়েল নাম্বাৰটো কেতিয়াও নোলায়, আপোনাৰ আপুনি যালৈ ফোন কৰে তেওঁৰ মোবাইলত কোনোদিন আপোনাৰ ৰিয়েল নাম্বাৰ নোলায়, এটা বেলেগ নাম্বাৰ, যিটো নাম্বাৰ আপোনাৰ বুলি কেতিয়াও ধৰিব নোৱাৰে, এটা বেলেগ দেশৰ কানাডা, US বা তেনেকুৱা ধৰণৰ এটা নাম্বাৰ ওলাব, আপোনাৰ 8822 2 তেনেকুৱা কিবা কিবি নাম্বাৰ এটা ওলাব, আপোনাৰ সেইটো নাম্বাৰ আপোনাৰ বুলি কোনেও ধৰিব নোৱাৰে। আপুনি এইটো খুব সুন্দৰ এপ হয়, আপুনি খুব ভাল পাব ব্যৱহাৰ কৰি। 10 মিলিয়নছ মানুহে ইয়াক ব্যৱহাৰ কৰিছে, দেখিছে খুব পপুলাৰ এপ হয় এইটো, এটা আপুনি হয়তো নাজানিবও পাৰে, সেইকাৰণে মই এইটো আপোনালৈ বুলি এটা ভিডিঅ' হিচাপে প্ৰেৰণ কৰিছোঁ। গতিকে আপুনি এপছটো ব্যৱহাৰ কৰিব পাৰে, আপুনি বিভিন্নজনক ফোন কৰি আপোনাৰ নাম্বাৰটো, এনেকুৱা থাকে কিছুমান মানুহৰ প্ৰয়োজন হয় কেতিয়াবা, কাৰোবালৈ কিবা সুধিবলগীয়া হয়, ক'বলগীয়া হয়, কিন্তু নাম্বাৰটো দিবলৈ মন নাযায়, এনেকুৈ দিব নিবিচৰা মানুহ কিছুমান থাকে, প্ৰয়োজন হয় কেতিয়াবা কেতিয়াবা। গতিকে এই এপটো যদি আপুনি ব্যৱহাৰ কৰে খুব ভাল ফলাফল পাব, সেইটোৰ ক্ষেত্ৰত মই আপোনাক গেৰাণ্টি দি কৈছোঁ, মই নিজেও ব্যৱহাৰ কৰিছোঁ এইটো, গতিকে আপোনাকো ব্যৱহাৰ কৰিবলৈ কৈছোঁ। আপুনি যদি তেনেকুৱা কিবা আপোনাৰ প্ৰয়োজন হয় মানুহৰ দৈনন্দিন জীৱনত, কিছুমানৰ কাৰোবাৰ লগত কিবা মাত বোল নথকা বা তেনেকুৱা হওক, কিছুমান ব্যক্তি আছে যাক আপুনি আপোনাৰ পাৰ্চনেল নাম্বাৰটো দিব নিবিচাৰে কিন্তু বেলেগ সুবিধাও নাথাকে তেনেকুৱা কৰিব পৰা, গতিকে এই এপছটো তাতকৈ ইয়াতকৈ বেষ্ট আৰু একো নহ'ব মই জনাত। আপুনি ব্যৱহাৰ কৰক, ভাল পাব। মই কৈছোঁ আপুনি এইটো যদি যোনবাৰ ব্যৱহাৰ কৰে, তাৰপিছত এইটো আপুনি আপোনাৰ লগৰ হওক, আপোনাৰ বেলেগ কাৰোবাক আপুনি নিজেই ব্যৱহাৰ কৰিবলৈ ক'ব, ইমান সুন্দৰ এপ এটা আপুনি পাইছে, আপুনি পাইছেনে? মই দিয়া নাই এপছটো, যাত প্লে ষ্ট'ৰত আছে, মই আপোনাক দেখুৱাই দিছোঁ, মই যেতিয়া পাইছোঁ বস্তুটো, সেইকাৰণে আপোনালোকলৈ ভিডিঅ' হিচাপে প্ৰেৰণ কৰিছোঁ, বস্তুটো দেখুৱাই দিছোঁ কেনেকুৱা। ডাউনলোড কৰোঁতে অকণমান আপডেট হওঁতে টাইম লাগিছে অকণমান, তাৰ বাবে বেয়া নাপাব। আৰু বন্ধুসকল, মই এনেকুৱা বস্তু লৈ সদায় আপোনালোকৰ মাজলৈ আহি থাকিম, গতিকে মোৰ চেনেলটো যাতে আপোনালোকে ছাবস্ক্ৰাইব কৰি লয়, মোৰ সকলো ভিডিঅ' যাতে আপোনালোকে পায়, তাৰ বাবে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লওক। আৰু ভিডিঅ'টো যদি ভাল লাগে লাইক কৰিব, নালাগিলে ডিছলাইক কৰিব, কিবা এটা কৰিব যাতে মই গম পাওঁ মোৰ ভিডিঅ'টো মানুহে ভাল পাইছে নে বেয়া পাইছে। এইটো অলৰেডি ডাউনলোড হৈ গৈছে, আৰু বেয়া দেখিছে, ডাউনলোড হৈ গ'ল, এতিয়া মই ইয়াক অ'পেন কৰিছোঁ। আউটগয়িং কল বন্ধুসকল, এইটো মোৰ ৰেজিষ্টাৰ কৰি থোৱা আছে, আপডেট কৰিবলগীয়া আছিলে কাৰণে আপডেট কৰি দিলোঁ, কিন্তু আপোনালোকে যদি ৰেজিষ্টাৰ কৰে প্ৰথম, আপোনাৰ প্ৰথম ইয়াত আপুনি আপোনাৰ গুগল আইডি বা ফেচবুক একাউণ্ট বা এনেকুৱা কিবা একাউণ্টতে আপোনাৰ ৰেজিষ্টাৰ কৰিব লাগিব, তাৰপিছত আপুনি অ'পেন কৰিব পাৰিব। তাৰপিছত আপুনি কি কৰিব, আপোনালৈ এনেকুৱা কিছুমান, এই যিটো মোৰ নাম্বাৰ দেখিছে 5 8 5 3 3 2, এনেকুৱা আপোনাক 5টামান নাম্বাৰ দিব, আপুনি এটা ছিলেক্ট কৰিব লাগে আপোনাৰ নাম্বাৰ কোনটো হ'ব। মই এতিয়া এইটো নাম্বাৰ ছিলেক্ট কৰি থৈছোঁ, গতিকে এইটো নাম্বাৰ মোৰ হিচাপে আছে, যদি আপুনি যোনটো নাম্বাৰ ছিলেক্ট কৰে আপোনাৰ নাম্বাৰ সেইটোৱে হ'ব।
এতিয়া যদি মই ইয়াৰ পৰা আপোনাক কাৰোবালৈ ফোন কৰোঁ, তেতিয়াহ'লে মোৰ আপোনাৰ কি হ'ব, মোৰ এই নাম্বাৰটোহে, সেইটো মই যালৈ ফোন কৰোঁ তেওঁৰ মোবাইলত এই নাম্বাৰটোহে ওলাব, মোৰ ৰিয়েল নাম্বাৰটো কেতিয়াও নোলায়। গতিকে মই এইটো এটা ফোন কৰিছিলোঁ, কিন্তু মই এতিয়া ফোন কৰি দেখুৱাই দিব পাৰোঁ, যদি ফোন কৰোঁ মোৰ এতিয়া চাউণ্ডটো মোৰ ডিষ্ট্ৰেক্ট হৈ যাব, মোৰ চাউণ্ডটো আপোনালোকে শুনা নাপাব ভালকৈ, সেইকাৰণে ফোনটো এতিয়া মোক কৰি দিবলৈ মোৰ বেয়া হৈছে। আপুনি ইয়াত নাম্বাৰ পেড ডায়েল কৰি পেলাই এইটো কল কল দেখুৱাইছে অপশ্যন, কল কৰিব পাৰিব, ইয়াত আপুনি কণ্টেক্ট লিষ্টৰ পৰা আপুনি ফোন কৰিব পাৰিব, এইটো কানাডা USA, মই যদি ফোন কৰোঁ আপুনি মোৰ নাম্বাৰটো আপোনাৰ কানাডাৰ নাম্বাৰ হিচাপে ওলাব বেলেগৰ মোবাইলত। গতিকে এইটো খুব সুন্দৰ, আপুনি যদি আপোনাৰ যদি এনেকুৱা কিবা কাৰোবাক আপোনাৰ নাম্বাৰটো প্ৰাইভেট হিচাপে ৰাখি কাৰোবালৈ ফোন কৰিবলৈ যদি ইচ্ছা কৰে, তেতিয়াহ'লে ইয়াতকৈ বেষ্ট অপশ্যন আপুনি একো নাপাব। বহুতে বিচাৰি থাকে কেনেকৈ নিজৰ মোবাইলটো কেনেকৈ প্ৰাইভেট কৰিব পাৰি, গতিকে এইটো ব্যৱহাৰ কৰক, আপুনি খুব সুন্দৰ ফলাফল পাব মই কৈছোঁ আপোনাক। আৰু ভিডিঅ'টো মানে এপছটো যদি ভাল পায় আপোনালোকে মোক কমেণ্ট কৰি জনাব। বন্ধুসকল, আজিলৈ ইমানেই, যদি মোৰ ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্রাইব কৰি ৰাখিব। মোক এতিয়া মোক আপোনাৰ ছাবস্ক্রাইবৰ খুবেই প্ৰয়োজন, আপুনি যোনে চাইছে আপোনাকে কৈছোঁ আপুনিয়ে ছাবস্ক্রাইব কৰক মোৰ চেনেলটো, বেলেগৰ কথা নাজানো, কাৰণ আপুনি পাইছে মোৰ ভিডিঅ'টো, আপুনি কৰক, আপুনিয়ে প্ৰথম ব্যক্তি হিচাপে মোৰ চেনেলটো ছাবস্ক্রাইব কৰক, এটা নতুন চেনেল আগবাঢ়ি যাত আপুনি সহায় কৰক। ধন্যবাদ।